নমস্কাৰ বন্ধু বান্ধৱীসকল, চিন্টুডিকে চেনেলটোলৈ আপোনালোক সকলোক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মেথমেটিক্সৰ ৰেচিঅ'ৰ প্ৰপৰ্চনৰ কেইটামান কুৱেশ্যন আলোচনা কৰিম। অলৰেডি মোৰ চেনেলটোত মেথমেটিক্সৰ টাইমছ এণ্ড ৱৰ্কৰ বিভিন্ন কুৱেশ্যন আগবঢ়াইছোঁ, চিম্প্লিফিকেশ্যনৰ কুৱেশ্যন আগবঢ়াইছোঁ, তাৰোপৰি বিভিন্ন ধৰণৰ জিকে কুৱেশ্যনসমূহ আগবঢ়াইছোঁ। গতিকে মোৰ চেনেলটোত আহি আপোনালোকে চাই ল'ব এইবোৰ। গতিকে দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব বলক। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে দ্য এভাৰেজ এজ অফ ৰাম, হৰি এণ্ড গোপাল ইজ 42 years। ৰাম, হৰি আৰু গোপালৰ তিনিজনৰে গড় বয়স 42 বছৰ। ইফ দেয়াৰ এজেছ আৰ ইন দ্য ৰেচিঅ' অফ 2:3:4 ৰেচপেক্টিভলি। যদি তেওঁলোকৰ তিনিজনৰে বয়স 2:3:4, হোৱাট ইজ দ্য এজ অফ হৰি ইন ইয়াৰ্ছ। গতিকে হৰিৰ বয়স কিমান? গতিকে ৰেচিঅ'টো হৈছে সিহঁতৰ বৰ্তমান বয়সৰ আটাইতকৈ স্মলেষ্ট পৰ্চনটো, যিটোক আমি ৰেচিঅ' বুলি কোৱা যায়। গতিকে বৰ্তমান হৰিৰ বয়স কিমান সুধিছে, তিনিটাৰে যোগ কৰি দিয়ে এভাৰেজ ইয়াৰ 42 years। গতিকে আমি জানো যে এভাৰেজ ইকুৱেল টু টোটেল বাই অবজাৰভেশ্যন। যিমানটা অবজাৰভেশ্যন থাকে সেইটো যদি আমি টোটেল ডিভাইড কৰি দিওঁ তেতিয়াহ'লে আমি এভাৰেজ এজ পাই যাওঁ। গতিকে আমাৰ যি আছে অলৰেডি এভাৰেজ এজ গতিকে আমাৰ এভাৰেজ এজ 42 years। তাৰপিছত টোটেলটো আমি নাজানো, গতিকে ইয়াত অবজাৰভেশ্যন কেইটা তিনিটা আছে, তিনিটা দি আছে। গতিকে টোটেল কিমান হ'ব? 3 2 6 4 3 12। গতিকে সেই তিনিজনৰো বয়স 126 হ'ব। যদি তিনিটাৰে বয়সটো যোগ কৰা যায় তেতিয়াহ'লে 126 হ'ব। গতিকে এতিয়া 2:3:4 এই কেইটা ৰেচিঅ' সেই তিনিজনৰ বয়সৰ দি আছে। গতিকে আমি যদি সেইকেইটা এড কৰোঁ তেতিয়া হ'ব 4 3 7 9 হ'ব। যদি আমি এই ৰেচিঅ' কেইটা এড কৰি দিওঁ, এই ৰেচিঅ' কেইটা যদি এড কৰি দিওঁ 9 হ'ব। গতিকে 9 126 ইকুৱেল। এই 9টো হৈছে ৰেচিঅ'টো আৰু এই 126টো হৈছে বয়সটো। গতিকে বয়সটো কাটি সৰু পৰ্চন ৰেচিঅ'ত আনিছে 2:3:4। গতিকে 9 = 126 হ'লে 1 = কিমান হ'ব? 9 1 = 9, 3 কেৰি গ'ল 36, 9 4 = 36। গতিকে 1 40 হ'ল 14 হ'লে এতিয়া প্ৰথম ৰেচিঅ'টো ৰামৰ 2 আৰু ছেকেণ্ড ৰেচিঅ'টো 3টো হৈছে হৰিৰ আৰু গোপালৰ হৈছে 4। গতিকে আমাক সুধিছে হৰিৰ ইয়াতে 3টো হ'ব। গতিকে 14 3 = 42। গতিকে আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 42। কুৱেশ্যন নম্বৰ 2, দ্য ছাম অফ 3 numbers ইজ 98। তিনিটা নম্বৰৰ যোগফল 98। ইফ দ্য ৰেচিঅ' অফ দ্য ফাৰ্ষ্ট টু ছেকেণ্ড ইজ 2:3। আৰু যদি প্ৰথম আৰু ছেকেণ্ডটো ৰেচিঅ' 2:3 হয়, এণ্ড ডেট অফ দ্য ছেকেণ্ড এণ্ড থাৰ্ড ইজ 5:8। আৰু ছেকেণ্ডটো থাৰ্ডটোৰ যদি 5:8 হয় তেন্তে ছেকেণ্ড নাম্বাৰটো কি? গতিকে আমাক ইয়াতে প্ৰথমে ফাৰ্ষ্ট তিনিটা নাম্বাৰ উলিয়াই ল'ব লাগিব। ইয়াত প্ৰথমটোৰ ছেকেণ্ডটোৰ 2:3 দি আছে, আকৌ ছেকেণ্ডটোৰ থাৰ্ডটো দি আছে 5:8। গতিকে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আমি তিনিটা নাম্বাৰকেইটা উলিয়াই ল'ম। ফাৰ্ষ্ট আৰু ছেকেণ্ড, ফাৰ্ষ্ট আৰু ছেকেণ্ডটোৰ আমাৰ কিমান দি আছে? 2:3 দি আছে। আৰু আকৌ ছেকেণ্ডটো থাৰ্ডত কিমান দি আছে? 5:8। এতিয়া আমাক ছেকেণ্ডৰ মান দি আছে 3 আৰু 5। গতিকে দুটা ইকুৱেল নহয়, দুটাৰ বেলেগ বেলেগ আছে। গতিকে আমি ছেকেণ্ড মানটো ইকুৱেল কৰিব লাগিব। ইকুৱেল কৰিব লাগিলে ওপৰতে 3 আছে, তলটোত 5 আছে। গতিকে ওপৰটোৰ লগত 5 ইনটু কৰিম আৰু তলটোৰ লগত 3 ইনটু কৰিম। গতিকে ওপৰত 5 ইনটু কৰিলে এই 5টোৰ লগত 2 ইনটু হ'ব। 5 2 = 10, 3 = 15। আৰু এতিয়া 3 ইনটু কৰিছে 5ৰ লগত, এই 3টো 8ৰ লগত ইনটু কৰিব লাগিব। 8 3 = 24। গতিকে এতিয়া আমাৰ মান পালোঁ। নাম্বাৰ তিনিটা ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড নাম্বাৰকেইটা পালোঁ 10 25 10 15 আৰু 24। গতিকে এই তিনিটাৰ যোগফল 98 বুলি দি আছে। গতিকে এই তিনিটা আমি যোগ কৰিলে কিমান হ'ব? যোগ কৰিলে হ'ব আমাৰ
9 2 3 4 49 হ'ব যদি আমি তিনিটা যোগ কৰোঁতে 49 হ'ব এতিয়া আমাক প্ৰশ্নটো দি আছে যে নাম্বাৰ তিনিটা যোগফল 98 গতিকে আমি 10x plus 15x plus 10 15 24 10x plus 15x plus 24x equal to আমাক দি আছে 98 গতিকে এখানে যোগ কৰিলে আমাৰ 49 হ'ব 49x by 98 x is equal to 98 by 49 তো ডিভাইড কৰিলে হ'ব আমাৰ 2 হ'ব 2 যে আমাক সেকেন্ড নাম্বাৰটো সুধিছে সেকেন্ড নাম্বাৰ আমাৰ কিমান আছিল 15 15 লগত 2 ইনটু কৰি দিও 15 into 2 30 গতিকে শুদ্ধ উত্তৰ হ'ব অপচন বি 30 question number 3 the fourth proportional to fifth 8 15 is ওটা আমাক fourth proportion to উলিয়া পড়ছে fourth proportion আমাৰ সূত্র আছে যে a is to b equal to b sorry c is to d এটা আমাক মান দি আছে এর মান দি আছে 5 is to 8 আর c মান দি আছে 15 এটা আমাৰ d টোৰ এই d টোৰ মান দিয়া নাই d টোক আমি x বুলি ধৰিলাম তাই আমি x বুলি পাতি লৈছো x বুলি যদি তুমি ফ্র্যাকশনৰ ভ্যালু জানি যাও 5/8 equal to 15/x আৰু যদি মই ক্রস মাল্টিপ্লিকেশন কৰো ক্রস মাল্টিপ্লিকেশন কৰিলে হ'ব 5x equal to 15 into 8 যদি আমি x2 ইফালে 5 টো তলকানৰ ৰেচালে 5 টো তলতে আইলে ডিভাইড হৈ যাব আৰু 5 এদি 15 5 3 15 তো এটা মাল্টিপ্লাই কৰিলে 8 3 24 গতিকে আমাৰ কারেক্ট आंसर হ'ব অপচন বি 24 4 proportional 24 হ'ব question number 4 if rupees 782 be divided into 3 parts proportional to half 2/3 and 3/4 then the first part is যদি 782 টকা তিনিজনৰ মাজত ভাগ কৰি দিয়া হয় প্ৰথমটো হাফ পাব তাৰ পিছত 2/3 পাব আৰু থাৰ্ডটো 3/4 পাব তেতিয়ালে প্ৰথম পাৰ্টটো কিমান হাফ মানে কিমান পাব গতিকে আমি প্ৰথমে এই proportion কেইটাৰ এলসিএম লম proportion দিয়া আছে আমাৰ হাফ 2/3 আৰু 3/4 দিয়া আছে যদি আমি কেইটাৰ ডিনোমিনেটৰ কেইটাৰ এলসিএম লগাব লাগিব এই ডিনোমিনেটৰ তলৰ কেইটা 2 3 4 এই ডিনোমিনেটৰ কেইটাৰ যদি এলসিএম লওঁ তেতিয়ালে আমাৰ 2 1 2 3 2 2 4 গতিকে এলসিএম হ'ব 2 3 6 6 1 6 6 2 12 গতিকে আমাৰ এইটা ডিনোমিনেটৰ কেইটাৰ এলসিএম 12 হ'ব এই 12 টো এতিয়া ইয়াতে আমি এর কোডা 2 6 12 3 4 12 আর 4 3 12 और 6 1 6 plus 4 2 8 plus 3 3 9 গতিকে আমি এটা সাম কৰি লব 9 17 17 23 23 হ'ব গতিকে 23 72 ৰ সমান 23 equal to 782 এর সমান গতিকে 1 is equal to হ'ব 782 কে 23 ডিভাইড কৰো তেতিয়ালে आंसर আমাৰ 34 ল'ব গতিকে 1 is equal to 34 এতিয়া ইয়াক আমাক কি হৈছে দেন দা ফার্স্ট পার্ট অফ দিস প্ৰথম পাৰ্টটো হৈছে প্ৰথম পাৰ্ট আমাৰ কিমান আছিল হাফ আছিল হাফ তো আমি এলসিএম উলি আমি কনভার্ট করতে কিমান আছিল 6 ওলাইছিল 34 লগত যদি আমি 6 মাল্টিপ্লাই কৰি দিও তেতিয়া আমাৰ হ'ব 20
204 গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 204 Question number 5 The ratio of the boys and girls in a school is 3:7 এখন স্কুলত ল'ৰা আৰু ছোৱালীৰ ৰেচিঅ' দি আছে 3:7 The number of boys is more by 400 than that of girls স্কুলখনত ছোৱালীতকৈ ল'ৰা 400 বেছি What is the number of boys in the school গতিকে স্কুলখনত কিমানজন ল'ৰা আছে গতিকে আমাৰ কোৱেশ্চন মতে যদি আমি গাৰ্লছক x বুলি ধৰি লওঁ গাৰ্লছ আমাৰ x টা আছে গতিকে আমাৰ বয়জ হ'ব x plus 400 x plus 400 গতিকে এইটো আমি এতিয়া ফ্ৰেকচন কৰি লওঁ গাৰ্লছটোৰ ওপৰত ধৰি ল'লোঁ x আৰু ইয়াত আমাৰ বয়জ দি আছে গাৰ্লছতকৈ 400 বেছি গতিকে x plus 400 তেতিয়াহ'লে আমাক ফ্ৰেকচনটো কিমান দি আছে ফ্ৰেকচনটো 3:7 দি আছে যদি এইটো আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ হ'ব 7x 7x equal to 28x plus 400 into 3 1200 এইটো সমান চিহ্নৰ ইফালে প্লাস আছে ইফালে মাইনাস হ'ব 7x minus 3x 4x হ'ব 4x is equal to 1200 গতিকে x is equal to হ'ব 300 গতিকে আমাৰ x 300 হ'ল x মানে আমি কি বুলিছিলো x মানে গাৰ্লছ ধৰিছিলো গাৰ্লছ 300 আছে আৰু বয়জ x plus 400 যদি x to 300 হয় এফালে 400 ল'ৰা বেছি হ'ব গতিকে 300 plus 400 গতিকে বয়জ হ'ব 700 গতিকে শুদ্ধ উত্তৰ হ'ব অপচন এ 700 Question number 6 The ratio between two numbers is 12:13 দুটা নম্বৰৰ ৰেচিঅ'টো দি আছে আমাক 12:13 if each number is reduced by 20 যদি প্ৰত্যেকটা এই দুটা নম্বৰৰ পৰা 20 কৈ কমাই দিয়া হয় তেতিয়াহ'লে ৰেচিঅ'টো 2:3 হ'ব find the square of the second number গতিকে দ্বিতীয় নম্বৰটো স্কয়াৰ কিমান হ'ব আমাৰ প্ৰশ্ন মতে প্ৰথম নম্বৰ দুটা 12x যেটো ৰেচিঅ' দি আছে ফ্ৰেকচন কৰিলো 13x According to question, if each number is reduced by 20 reduce মানে minus আৰু যদি increase বুলি দিলে হয় তেতিয়া increase দিলে plus দিলে হয় যে ইয়াত reduce বুলি দিছে reduce মানে নেগেটিভ টো বুজাইছে একে -20 কৰিছো 20 equal to তেতিয়া আমাৰ ৰেচিঅ'টো কিমান হয় যদি 20 reduce কৰা তেতিয়া তো ৰেচিঅ'টো দি আছে 2:3 যেতিয়া আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম 12 3 is 36x minus 320 16 equal to 13 to 26x minus 40 36 ইফালে প্লাসত আছে এবে 26 প্লাসত আছে এটো ইফালে মাইনাস হৈ যাব মাইনাস হলে 36 এর পরে 26 গলে 10x হ'ব 10x এটো 60 তে মাইনাস আছে যদি ইফালে যায় প্লাস হৈ যাব প্লাস 60 minus 40 plus 20 হ'ব গতি x equal to হ'ব 2 ডিভাইড কৰি দিলে 10 20 ডিভাইড কৰি 2 হ'ব গতিকে ফার্স্ট নম্বৰ কি আছিল 12x আৰু সেকেন্ড নম্বৰ আছিল 13x গতিকে আমাৰ x মানে কিমান হ'ল 2 হ'ল গতিকে আমাৰ 13 into 2 নম্বৰটো হ'ল 26 ফার্স্ট নম্বৰটো হ'ল 12:24 আৰু সেকেন্ড নম্বৰটো 13:2 26 যদি এটা আমি কি কৰিছে ফাইন্ড দ্য স্কয়াৰ অফ দ্য সেকেন্ড নম্বৰ মই সেকেন্ড নম্বৰটো স্কয়াৰ হৈছে যদি 26 into 26 কৰি দিও আনসার হ'ব 676 গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি 676 গতিকে ভিডিওটো এইখিনি আছিল যদি ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু যদি কিবা ভুল হৈছে কমেন্ট কৰি জনাই দিবা লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা বিভিন্ন ধৰণৰ ম্যাথমেটিক্স ৰিজনিংৰ পাৰ্ট আগবঢ়াম বা জেনাৰেল সায়েন্স বা জেনাৰেল নলেজৰ কোৱেশ্চনবোৰ পাব গতিকে ভিডিওটো এইখিনি আছিল গতিকে ভিডিওটো শেষ হ'লে চোৱাৰ বাবে ধন্যবাদ